নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে আহিছে এটা ভাল খবৰ অসম চৰকাৰৰ ফালৰ পৰা বৃহৎ নিযুক্তি দিয়া হ'ব আৰু এই পদবোৰ মুকলি হ'ব পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত ট'টেল পদ মুকলি হ'ব আপোনাৰ এক হেজাৰ চাৰিটা পদ আৰু নিজৰ নিজৰ ব্লক আৰু পঞ্চায়তত হ'ব এই নিযুক্তিসমূহ এতিয়া চাব সবিশেষ চাব ৰিকুৱাৰটমেণ্টটো আহিছে পি এন আৰ ডি আছাম ৰিকুৱাইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টিৰ ফালৰ পৰা প'ষ্টটোৰ নাম হৈছে আপোনাৰ এচিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ পঞ্চায়ত আৰু ইয়াৰ বাবে আপোনাৰ ঊনচল্লিছটা পদ মুকলি হৈছে আৰু চেলাৰীটো চাব চেলাৰীটো হ'ব আপোনাৰ চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা লগতে আপোনাৰ গ্ৰেড পে' থাকিব সাত হাজাৰ ছশ টকা নেক্সট পদটোৰ নাম হৈছে আপোনাৰ এচিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ আৰু ইয়াৰ বাবে আপোনাৰ ট'টেল পদ মুকলি হৈছে ছিয়াল্লিছটা নেক্সট পদটো মুকলি হৈছে পষ্টটোৰ নাম হৈছে আপোনাৰ এচিষ্টেণ্ট ব্লক ডেভেলপমেণ্ট অফিচাৰ ছিনিয়ৰ গ্ৰাম সেৱক আৰু ইয়াত আপোনাৰ আঠাশীটা পদ মুকলি হৈছে ইয়াৰ বাবে আপোনাৰ চেলাৰীটো হ'ব চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা লগতে আপোনাৰ গ্ৰেড পে' থাকিব সাত হাজাৰ ছশ টকা আৰু আপোনালোকে ৰিজাৰ্ভেশ্যনটো চাই ল'ব নেক্সট পদটোৰ নাম হৈছে আপোনাৰ গাঁও পঞ্চায়ত ছেক্ৰেটাৰী আৰু ইয়াত হায়েষ্ট প'ষ্ট মুকলি হৈছে পাঁচশ আঠসত্তৰটা ৰিজাৰ্ভেশ্যনটো আপোনালোকে চাই ল'ব চেলাৰীটো হ'ব আপোনাৰ চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হাজাৰ পাঁচশ লগতে গ্ৰেড পে' থাকিব আপোনাৰ সাত হাজাৰ চাৰিশ টকা নেক্সট পদটোৰ নাম হৈছে আপোনাৰ জুনিয়ৰ এচিষ্টেণ্ট আৰু ইয়াৰ বাবে আপোনাৰ দহটা পদ মুকলি হৈছে আপোনালোকে ৰিজাৰ্ভেশ্যনটো চাই ল'ব এতিয়া চাই ল'ব ছয় নম্বৰ পষ্টটোৰ নাম হৈছে আপোনাৰ টেক্স কালেক্টৰ কম ৰ'ড মহাৰ আৰু ইয়াত আপোনাৰ দুশ তিয়াল্লিছটা পদ মুকলি হৈছে আৰু এতিয়া চাব ইয়াৰ বাবে আপোনালোকে আবেদন কেনেকৈ কৰিব আবেদন কৰিব হ'লে আপোনালোকে অনলাইন আবেদন কৰিব লাগিব ইয়াৰ অফিচিয়েল ৱেবছাইটটো হৈছে ডাব্লিউ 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 ডট ৰুৰেল ডট আছাম ডট জি অ' ভি ডট ইন আৰু ইয়াৰ লাষ্ট ডেটটো হ'ব আপোনাৰ সোতৰ ন দুহেজাৰ বিছ সোতৰ ছেপ্টেম্বৰ হৈছে ইয়াৰ লাষ্ট ডেট আৰু যদি আপোনালোকে ডিটেইলছ এডভাৰ এডভাৰটাইজমেণ্টটো পৰি চাব বিচাৰিছে তেতিয়াহ'লে ডিছক্ৰিপশ্যনত লিংক পাব লিংকত ক্লিক কৰি আপোনালোকে ডিটেইলছ এডভাৰটাইজমেণ্টটো পৰি চাব পাৰে বন্ধুসকল আজিৰ ভিডিঅ'টো এইখিনি আছে যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাৰিব এনেকুৱা ভিডিঅ' পাই থকাৰ বাবে আৰু যদি আপোনাৰ কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক ধন্যবাদ